ঐ বকুল, কালি মই বৰ ভয় খালোঁ দেই, বৰ ভয় খালোঁ। নেখাবি না, হাতীয়ে যিহে গতি কৰিলে ফেৰুৱা ডাইটিকচোন একেবাৰে সোঁডালে ধৰি দলিয়াই পঠিয়াই দিলে, দেখা নাই নেকি? সি কলগছৰ পাততহে লাগি থাকিলেগৈ। ভাগ্য ভাল দেই, ভাগ্য ভাল, বাচিলে যে বাচিলে, কোনোবা এজন ঈশ্বৰেহে বচালে আৰু ফেৰুৱা ডাইটিক, নহ'লে একেবাৰে ফিনিছ হৈ গ'লহেঁতেন, ফিনিছ। ঐ পদুম, নন্দকাই দোকানফালে যাওঁ বল। বল বল বল, এতিয়ানো কি কৰিবি, কাম বন নাই, বল তাতে অলপ পাত দামৰগৈ, বল বল। ক'ত আছো, মই একোৱে নেদেখিলোঁ যে। তই কি দেখিছ আৰু, এইটো কি পাৰ হৈ গ'ল, জ্বলা কলা দেখিছ তই চকুৱে চাকে আজি, সেয়াহে তোৰ গতি হৈছে আৰু, তোৰ চকুকেইটাও গৈছে যেন পাইছোঁ দেই, মই তোৰ চকুকেইটাও গৈছে, ডাক্তৰৰ ওচৰলৈ যাবি, ডাক্তৰৰ ওচৰলৈ যাবি, সোনকালে যাবি। বৈ বৈ, অলপ খৰকৈ যাওঁ বল, খৰকৈ গৈ এই নন্দ কাটি তাতে অলপ আড্ডা পিটি পেলাই আকৌ ঘৰলৈকে ঘূৰিবলৈ হ'ব নহ'লে, বল বল। তই যে কলি তোৰ চকুৰ আগেদি কিবা এটা পাৰ হৈ গ'ল বুলি, এইবোৰ নেউল পাৰ হৈ যায় অ' নেউল, আৰু তই এতিয়া বল বল কৈ থাকিলে হ'ব নেকি, খৰকৈ নাযাওঁ, লাহে লাহে যাম বল। ঐ মছ, আজি চিকাৰ কৰিবলৈ যাওঁ বল। ঐ তই কি চিকাৰ কৰিবি, কি চিকাৰ কৰ হেনো? ঐ হাবি থাকিলেহে চিকাৰ কৰিবি, হাবিখনেই নাইকিয়া হ'লচোন আমাৰ, গোটেইখন মুকলি পথাৰ হ'ল, ইফালৰ পৰা লৰ মাৰি গ'লে সিফালে পুচকে ওলাবিয়ে, সেনেকুৱা হাবিনো কি চিকাৰ কৰিবি? ঐ হাবিত থকা বস্তু চিকাৰ নকৰোঁগৈ বুজিছ, হাবিত থকা বস্তু চিকাৰ নকৰোঁ, বেলেগ বস্তু চিকাৰ কৰিবলৈ যাম আমি, বেলেগ বস্তু। কি বেলেগ বস্তু চিকাৰ কৰিবিগৈ ঐ গন্ধেশ্বৰ? ঐ ক ক, সোনকালে ক, মোৰ চিকাৰলৈ যাওঁ যাওঁ লাগিছে হ'বলা, এই বহুত দিন চিকাৰো গৈ পোৱা নাই, সেইকাৰণে সোনকালে কচোন কি চিকাৰ কৰোগৈ, মই আকৌ হাতিয়াৰবোৰ যোগাৰ কৰিব লাগিব নহয়। আমি আজি গাঁত চিকাৰ কৰিম, গাঁত গাঁত, গাঁতত যে সোমাই থাকে সেই বস্তুকেইটা চিকাৰ কৰিম। তহঁতি চাগে বুজি পোৱা নাই, মই কৈ দিম ৰহ, নেউল আকৌ নেউল, নেউল ধৰিবলৈ যাম নেউল, আমাৰ এই মুকলি হাবিখনত নহ'লে নোৱাৰো, ক'ত গড় হাতী ঘোঁৰা এই বাঘ সিংহ এইবোৰ দেখিবলৈ পাবি, বা চিকাৰ কৰিবলৈ যায় আজিকালি মানুহে, আজিকালি আৰু হৰিণাও নাই, সেই হুগৰিও নাই, এই ছাগলী পহুও নাই, আৰুনো কি চিকাৰটো কৰিবি, আমি সেই গাঁতত থকা মাটিৰ তলত সোমাই থকা গাঁত খান্দি পেলাই আমি সেই নেউলকেইটাকে ধৰোঁগৈ, বল বল বল। পিছে এটা কথা নহয় গন্ধেশ্বৰ, আমি তিনিটাই জানো গাঁত খান্দিব পাৰিম, আৰু কাৰোবাক কাৰোবাক ক'লেহে ভাল হ'ব, হ'বলা চিকাৰ কৰিবলৈ গ'লে ঢেৰ মানুহ হ'ব লাগে, তেতিয়াহে অকণমান ফূৰ্তিও লাগে আৰু বস্তুটো পলাব নোৱাৰে, পটককৈ ধৰিব পাৰিম। এই তহঁতি কোনো চিন্তা নকৰিবি, গাঁতৰ পৰা একো পলাব নোৱাৰে, কেঁকুৰাই পলাব নোৱাৰে মোৰ হাতৰ পৰা, কেঁকুৰা গাঁতত একেবাৰে কাঠুলতি তললৈকে মই হাত ভৰাই দিওঁ বুজিছনে, আৰু কেঁকুৰা ধৰিহে ওলাই আনো, চেপিলেও চেপিব, হ'লেও এৰি নিদিওঁ, মই তেনেকৈ একেবাৰে মই হাত ভৰাই একেবাৰে নেউল ধৰি আনিম বৈ, বুজিছ, তহঁতি চিন্তা নকৰিবি, বল বল এতিয়া যাওঁ বল, আৰু আমি দুটামান বস্তু লৈ যাব লাগিব নহয়, সেইবোৰ দা চিপৰাং, আৰুনো কিনিবি, আৰুনো কিনিবি, আৰুনো কিনিবি, দা চিপৰাং ল'লে হ'ব, আৰু লাখুটি দুডালমান ল'ব লাগিব দেই, টোকোন দুডালমান, কেনেবাকে যদি হাতৰ পৰা পলাই একে মাৰে মাৰিব লাগিব নহয় দেই, সাৱধান থাকিব লাগিব, চব একদম এলাৰ্ট হৈ থাকিব লাগিব, এলাৰ্ট হৈ থাকিব লাগিব। এই বোলো কিবা ল'লি নে তই? ল'লো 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 ল'লো, এই কাটাকুৰ এখন লৈছোঁ, কাটাকুৰ হাতে মৰা কাটাকুৰ দেই, এই কথাৰ মহলা মাৰিব নালাগে তহঁতি দুটা, বল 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 যাম বল বল, সোনকালে সোনকালে। ঐ বকুল, এইকেইটা গন্ধেশ্বৰ হেঁতি নহয়নে? ঐ হয় হয় হয়, সেইটোচোন হাতত কিবা কিবি লৈ আহিছেও, কিবা কিবি লৈ আহিছে, ক'লৈ যায়নো সেইটিকেইটা, বলচোন যাওঁ যাওঁ যাওঁ, অলপ কবা কবিকৈ যাওঁ বল। ঐ তহঁতিকেইটা ক'লৈ যাওঁ? ঐ ক'লৈ নাযাবি আৰু বকুল কাই, আমি সেই নেউল চিকাৰ কৰিবলৈ যাওঁ, নেউল নেউল। এই ল'ৰা, তহঁতিনো নেউল বিচাৰি পাবি নেকি, ধুৰ চালা, তহঁতি নেউল বিচাৰি যাওক, বাদে বাদে ঘৰলৈ যাগে যা। এই পটককাই, আমাৰ জেগাডোখৰতে নেউলৰ কাৰণে বিখ্যাত, জানো নেজানো, আমি সেইকাৰণে বিচাৰি আহিছোঁ, আমাৰ ইয়াত য'তেই হাত দিয় ততেই পাবি নেউল, তহঁতি যাওঁ যদি বল, আমি হ'লে যাম, তহঁতৰ কথা মতে আমি ঘূৰি নাযাওঁ আৰু। ঐ বকুল, কি কৰ বাৰু, যাওঁ নেকি, আমিচোন এটা দেখি থৈ আহিছিলোঁ, আমাৰ গধূলি চাখনাটো উদনি যাব, যাবলৈ মন কৰিছ যদি যাওঁ আৰু বল, তেনে বৈ বৈ, ইহঁতকেইটাক অকণমান সহায় কৰি দিম বৈ, বল তেনে ল'ৰাহঁত, আমিও যাওঁ, তহঁতক অকণমান সহায় কৰি দিম বল বল। খালী এটা কথা আকৌ দেই ল'ৰাহঁত, তহঁতি হ'লে অলপ সাৱধান থাকিবি, নেউল আকৌ বৰ বেলেগ বগাই, বেলেগ জঁপিয়াই, তহঁতৰ যদি কেনেবাকৈ কাণত সোমাই যায় নেউলটো, তেতিয়াহ'লে নাকৰ ফালে ওলাই যাব দেই, নাকৰ পিঠাই ওলাই যাব, সেই কাণ বিন্ধা আৰু নাকৰ পিঠাকেইটা বন্ধ কৰি ল'বি তহঁতি ভালকৈ। এই হ'ব হ'ব, এই হ'ব হ'ব হ'ব, এই হ'ব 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 হ'ব, বল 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 বল। নেউল চিকাৰলে ওলালে গন্ধেশ্বৰ, অহে হে অহে হেয়া, অহে হে অহে হেয়া। এই মনে মনে থাকচোন, মনে মনে থাক, মনে মনে আহ, তহঁতৰ এই হুলস্থুলখন শুনি নেউল পাই ওচৰত থাকিব নেকি, গাঁতত সোমাই কিমান তল পাবগৈ যে ঠিকান নাই, সেইফালে পাতাল ফুটুৱাই স্বৰ্গ পাবগৈ, গম পাইছনে?
এহি মোৰ লগত ওলাইছে এ মচুৱা মলুৱা ও হে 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 হিয়া নেউল চিকাৰলে যাওঁ হে ও হে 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 হিয়া পদুম কায়ৰ বকুল ভাইয়া পদুম কায়ৰ বকুল ভাইয়া ও হে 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 হিয়া এই ল তহঁতি মনে মনে আহিবি দেই মনে মনে আহিবি একেবাৰে চুপচাপা আকৌ তহঁতি এই গান চান গাই হালা কৰি নাহিবি আকৌ দেই ঐ বকুল কাই মহলে নেউল লগত এটা দেখিছো দেই চাইছ না হয়নে নহয় হয় নে নহয় চাইয়া হয় হয় ঐ ইয়াতে নেউল আছে আকৌ দেই পুৰা নেউল আছে মই গম পাই গৈছো ইয়াক খুচবু দেখিছ নহয় একদম পুৰা নেউল আছে এই তহঁতি হুলস্থুলখন নকৰিবি দেই নকৰিবি ৰ মই হাতখন মেলি একদম সোমোৱাই দিম তাতে তহঁতি পিছলৈ যাচোন পিছলৈ যা চব পিছলৈ যা ঐ অলপ সাৱধানে পৰাবি সাৱধানে পৰাবি নেউলে কামুৰিবলৈ পাৰিলে তোৰ হাতৰ আঙুলি এটাও নাথাকিব আকৌ দেই একদম মই গাঁতৰ ওচৰতে ৰৈ আছোঁ কেনেবাকৈ যদি গাঁতৰ আগফালে দি ওলাই একে ঘোচাই তাক একেবাৰে মাটিৰ লগত সমান কৰি দিম তহঁতি চিন্তা নকৰিবি তহঁতি পাছফালে ৰৈ থাকচোন মনে মনে থাক একদম মনে মনে থাক দেই মনে মনে থাক ইহঁতি আকৌ যি কৰে কৰক মই হ'লে পলাবলৈ সাজু হৈ থাকোঁ দেই খালে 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 মোৰ গোটেই হাতখন ছিঙিলে ঐ এইটো নেউলতে মোৰ হাত গোটেই হাতখনত ধৰি ওলমি থাকিলে ঐ ওলমিলে ঐ আহৈ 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 বকুল কাই পদুম কাই ঐ মোল গণেশৰ মোলোৱা ঐ বচা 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 এই মাৰ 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 সোনকালে মাৰ এই পলা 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 সোনকালে পলা সোনকালে পলা এই গোটেই নেউলখন ওলাই আহিলে এতিয়া আৰু একদম ৰক্ষা নাই দেই নেউল গালে আমাক থলে আৰু থলে ঐ তহঁতি কাণ নাক বন্ধ কৰ দেই কাণত সোমাবলৈ পালে হ'লে নোলাব আৰু বল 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 পলা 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 নেউলৰ মাংস খাওঁ নেউলৰ মাংস খাওঁ নেউলৰ মাংস খাওঁ এতিয়া পাইছ মজা বল বল এতিয়া পলা পলা তই থাক কি কৰি থাক তোৰ নেউলে খালেও শক্তে মই হ'লে এৰিলোঁ পলালোঁ দেই বৰ বেয়া কথাখন হ'ল নহয় এতিয়া মচুৱাৰ হাতখন নাইকিয়া হ'ব আৰু দেই এই নেউলডালেও নেৰা হ'ল আৰু গোটেইগাল নেউল ওলালে সেই যে কি হ'ল বাৰু কথাটো মই আকৌ ধৰিবগৈ পৰা নাই এইখিনি দেউ লগা নেউল নেকি ঔ পলাব লাগিব এতিয়া মোৰ মই পলা নাহে আৰু দেই মই পলা নাহে আৰু আয়ো যদি খাই পৰিলোঁ মই এইডাল লুটি খাই পৰিলে নহয় গণেশৰ ডাল গণেশৰ ডালৰ গাতে মইও আকৌ লুটি খাই আৰু যদি খাই ক'ৰবাত পৰিলোঁ গেছিত লাং খাই আৰু ৱাই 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 ঐ নকলাবি ঐ নকলাবি মোক লৈ যা লৈ যা লৈ যা মোক লৈ যা ঐ মোক লৈ যা ঐ মোক লৈ যা নেউল গালেচোন মোক পিছে পিছে খেদি আহিছে কামুৰি আহিছে না হাতখনত ইমান দেখাইছে আৰু ঐ যেন তেনে বাগৈ বাগৈ যাব লাগিব এতিয়া দেই মই বাগৈ বাগৈ যাব লাগিব এতিয়া নে নহ'লে চুচৰি বাগৈ পলাব লাগিব এতিয়া দেই পলাম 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 এই গালৰ গাতে দেখাই পৰিলোঁ বল দেখাই পৰিলোঁ বল মৰিলোঁ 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 নেউলৰ মাংখন নাখাওঁ ঐ নেউল চিকা কৰিবলৈ নাহোঁ দেই আজি পাই দেউ লগা নেউলৰ পৰা ধৰিবলৈ আহি আমাৰ এই গতি হ'লো পলা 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 বল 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 বহুত হৈ পলা সোনকালে পলা সোনকালে পলা